Hello everybody, মই প্ৰণৱে আপোনাক Assamese tutorial with PJS চেনেললৈ স্বাগতম জনাইছো। আমাৰ এই চেনেলটোত আমি সদায় আপোনালোকৰ বাবে কিছুমান সৰু সৰু সমাধান লৈ আহো, ঠিক আছে? যিখিনি খুব এডভান্স মানুহৰ কাৰণে নহয় বা হ'বও পাৰে বা নহ'বও পাৰে। আমি আসলতে আমাৰ সহজ সৰল এই মানুহখিনিৰ কাৰণে কিছুমান টেকনলজিৰ কিছুমান আমি ভিডিও চেনেলটোত ক্ৰিয়েট কৰো। তো আজিও ব্যতিক্ৰম নহয়, আমি এনেকুৱা এটা ভিডিও লৈ আহিছো, ঠিক আছে? আজি আমি ভিডিওটো ডিসকাস কৰিম আপুনি যদিহে আপুনি কম্পিউটাৰত বা ডেস্কটপত আসামিজ টাইপিং কৰিব নাজানে তথাপিতো আপুনি এখন স্ট্যান্ডার্ড নোটিস বা এপ্লিকেশন বা যি নহওক আপুনি অসমীয়াত এটো টাইপিং কৰি বনাব পাৰিব, ঠিক আছে? আমি আজি এটা সিম্পল স্টেপ মাত্ৰ 4টা স্টেপ আমি লম। এই 4টা স্টেপত আমি আমাৰ যেটো প্ৰসেসটো আমি ফুলফিল কৰিম, ঠিক আছে? ইয়াৰে ফাৰ্স্ট যেটো স্টেপ হ'ব, ফাৰ্স্ট স্টেপটো হ'ব আমি কি কৰিম, আমি সকলোৱে কম্পিউটাৰত লিখিব নাজানো কিন্তু আমি মোবাইলতো আসামিজ টাইপিং কৰিব জানো, ঠিক আছে? আমি কি কৰিম, টাইপিং খিনি আমি কৰিম আসামিজত, ঠিক আছে? আসামিজত টাইপিং কৰিম। তাৰ পিছতে সেই আসামিজৰ টাইপিং খিনি আমি নেক্সট স্টেপত কি কৰিম, নেক্সট স্টেপত আমি ওয়ার্ড মাইক্রোসফট ওয়ার্ড, যদি কোনোবাই মাইক্রোসফট ওয়ার্ড কেউ নাজানে তথাপিতো আমি এটো যেটো ভিডিওত দিম, আমি এই ভিডিওটো আপুনি ডিটেইল ভালকে গম পাই যাব কেনেকৈ আপুনি কৰিব লাগিব, ঠিক আছে? মাইক্রোসফট ওয়ার্ডত আমি পেজ লেআউট বনাম আৰু প্ৰিন্টৰ কাৰণে যেটো পেজ যেটো সেটআপ হয়, পেজ সেটআপ কৰিম আৰু আমি যিখিনি টাইপ কৰিম মোবাইলত সেইখিনি আমি ওয়ার্ডত ভালদৰে আমি প্ৰিন্ট কৰিবৰ কাৰণে লেআউটটো বনাই লৈ লেআউটটোত আমি এডজাস্ট কৰিম, ঠিক আছে? সেকেন্ড কথাটো কি হল, আমি যদি হে কপি কৰি আনি যদি পেস্ট কৰি দিও ওয়ার্ডত তেতিয়া আমাৰ যিখিনি ফন্ট, যেহেতু আমাৰ কম্পিউটাৰটোত ইংলিশ ফন্ট থাকিব কিন্তু আসামিজ ফন্টখিনি ভাল সাপোর্ট নকৰে, সাপোর্ট কৰিব কিন্তু খিনি স্ট্যান্ডার্ড ফরম্যাটত নাহিব, ঠিক আছে? আমি হেতু কি কৰিব, স্ট্যান্ডার্ড ফরম্যাটত আনিব লাগিব, যেটো আমাৰ স্ট্যান্ডার্ড ফন্ট যেটো গীতাঞ্জলি ইউজ কৰে তেনেকুৱা এটা ফন্ট, তেনেকুৱা এটা ফ্ৰী ফন্ট কেনেকৈ ডাউনলোড কৰিব, কি কৰিব লাগিব গোটেইখিনি এই ভিডিওৰ ডিটেইলছ বুজাই দিম, ঠিক আছে? থাৰ্ড স্টেপটো হ'ব আমাৰ ফন্ট ডাউনলোড কৰিব লাগিব, ফন্টটো ইনষ্টল কৰিব লাগিব। একেবাৰে ইজি স্টেপ হয়, মই ভালদৰে দেখাই দিম, আপোনালোকে ভালদৰে চাই দিলে খুব ধুনিয়াকৈ আপোনালোকে কামটো কৰিব পাৰিব। আৰু ফোর্থ স্টেপটো কি হ'ব, ফোর্থ স্টেপটো হ'ব ফাইনাল টাচ, ঠিক আছে? আমি যদি বৰ্ডাৰ লাগে বৰ্ডাৰ দিম বা যিখিনি বস্তু লাগে আমি গোটেইখিনি দিবলৈ ট্রাই কৰিম। এতিয়া আমাৰ কামটো হৈছে কি, আমি এতিয়া মোবাইলত আমি এটা নোটপ্যাড খুলি লম। আমাৰ মোবাইলত যেটো নোটস থাকে বা আমি ডাইৰেক্ট হোৱাটছএপতো লিখিব পাৰো, ঠিক আছে? আমি এটা কি কৰিম, আমাৰ যিখিনি আসামিজ খিনি হয় আসামিজ খিনি আমি এটা টাইপ কৰি দিম, ঠিক আছে? গোটেইখিনি লিখি থাকিলে মোৰ দেৰি হ'ব, গতিকে মই ফাষ্ট ফৰৱাৰ্ড কৰি দিছো। তো আপোনালোকে ভালদৰে লিখি ল'ব। মই এটা যেটো ডেমো কাৰণে দেখাইছো গতিকে মই আপোনাক কমকৈ লিখি লৈছো, আপোনালোকে এটো লিখি ল'ব। নেক্সট কি কৰিব, আপোনালোকে ব্ৰাউজাৰত যাব, ব্ৰাউজাৰত গৈ হোৱাটছএপ ৱেবটো ওপেন কৰি ল'ব, ঠিক আছে? আপোনাৰ হোৱাটছএপটো এটা ডেস্কটপত ওপেন কৰিব পাৰিব। যিসকলে জানে সেইসকলৰ কাৰণে কোৱা নাই, কিন্তু যিসকলে নাজানে তেওঁলোকৰ কাৰণে কৈ দিছো। আপোনালোকে হোৱাটছএপ ৱেব বুলি সাৰ্চ কৰি দিব আৰু আপোনাৰ মোবাইলৰ যেটো হোৱাটছএপত আপুনি গলে লিংক ডিভাইস বুলি পাব, তাতে আপুনি স্ক্যান কৰি এটো আহিব পাৰিব। এটা এনেকুৱা ইন্টাৰফেসটো পাই যাব, ঠিক আছে? মই যলে পঠাইছিলো এখিনি আহি আছে, দেখা পাইছে? নেক্সট মই কি কৰিম, এটা ওয়ার্ড যেটো ফাইলটো হয় ওয়ার্ড ফাইলটো মই এতিয়া ওয়ার্ড ফাইল নহয় সৰি, মই ওয়ার্ড যেটো সফটওয়্যাৰটো হয় ওয়ার্ড সফটওয়্যাৰটো মই এটা ওপেন কৰি লম। মাইক্রোসফট ওয়ার্ড হয়। মাইক্রোসফট ওয়ার্ডটো ওপেন কৰি একদম ফাৰ্স্ট কৰিব লগা কামটো হৈছে কি, পেজ লেআউট। অৰ্থাৎ মই কোনটো পেজ চুজ কৰিম, ঠিক আছে? মই এটা সাইজটো চুজ কৰিম A4, যেটো A4 টা স্ট্যান্ডার্ড সাইজ হয়। মাৰ্জিনটো মই এটা নরমাল ৰাখিম, ঠিক আছে? এতিয়া মই ইয়ালৈ টেক্সট খিনি ইম্পোর্ট কৰিম। ইম্পোর্ট কেনেকৈ কৰিম, আকৌ মই হোৱাটছএপত যাম, যিখিনি টেক্সট মই লিখিছিলো ইয়াত পঠাই দিছিলো এইখিনি মই ইয়াৰ পৰা কি কৰিম, কপি কৰিম, কন্ট্রোল C কৰিম, কপি হৈ যাব। তাৰ পিছতে মই ওয়ার্ডত আকৌ যাম, ওয়ার্ডত গৈ মই কি কৰিম, কন্ট্রোল V বা নহলে ৰাইট ক্লিক কৰি তাতে পেস্ট অপশনটো আহি যাব, ঠিক আছে? মই এটা পেস্ট কৰি দিছো। এটা মই আপোনালোকক দেখাম, এই যিখিনি ফন্ট খিনি এটা আহিছে, মই জুম কৰি দেখাই দিছো, আপুনি চাওক। ফন্ট খিনি আপুনি একো ধৰিব পৰা হোৱা নাই, মানে কি ধৰিব পাৰিছে কিন্তু তাতে যিখিনি আপোনাৰ যুক্তাক্ষৰ হওক বা কিবা হওক এই ফন্ট খিনি আসলতে এটা সাপোর্ট কৰা নাই, ঠিক আছে? এতিয়া আমি ধুনিয়া কৰিবৰ কাৰণে কি কৰিব, স্ট্যান্ডার্ড কৰিবৰ কাৰণে ফন্টটো আমি ইয়াতে ডাউনলোড কৰিব লাগিব। এটো স্টেপো মই দেখাই দিম। তো ভিডিওটো চাই থাকক, তেতিয়া আপুনি গম পাই যাব, ঠিক আছে? মই এটা শব্দ থাকি গৈছিলে, জাননী যেটো হেডিংটো হয় হেডিংটো থাকি গৈছিলে, ঠিক আছে? মই এটা হেডিংটো আনি লৈছো। মই এটা কমকৈ লিখিছো, যদি আপুনি বিচাৰে আপুনি সৰহকৈ লিখি ল'ব, ঠিক আছে? আমি এটা ফন্টটো ডাউনলোড কৰিম। পুনৰ আমি ব্ৰাউজাৰ যাম, ব্ৰাউজাৰত গৈ আমি সাৰ্চ কৰিম কালপুৰুষ ফন্ট ডাউনলোড। কি বুলি লিখিব, কালপুৰুষ ফন্ট ডাউনলোড,
ঠিক আছে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, ডাইৰেক্ট লিংক দি দিম, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। কালপুৰুষ ফণ্ট ডাউনলোড ক্লিক কৰাৰ লগে লগে ফাৰ্ষ্ট যিটো লিংক আহিব কালপুৰুষ ফণ্ট ডাউনলোড, এইটোত আপুনি ক্লিক কৰি দিব। এইটোত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ফণ্টটো ফ্ৰীলি ডাউনলোড কৰিব পাৰিব। ঠিক আছে, অলপ তললৈ গুচি যাব, ইয়াতে যিটো কেপচা অৰ্থাৎ সংখ্যা আপোনাৰ ইয়াতে নাম্বাৰ 6টা নাম্বাৰ দিব লাগিব। 6 ডিজিটটো দিয়াৰ পিছতে তাতে ডাউনলোড যিটো অপশ্যনটো আছে ডাউনলোড অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ডাউনলোড অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ 5 ছেকেণ্ড মানতে এইটো ডাউনলোড হৈ যাব। ঠিক আছে, 5 ছেকেণ্ড নালাগে, 1 ছেকেণ্ডত আপুনি এই ফাইলটো ডাবল ক্লিক কৰি অপেন কৰি দিব। তাতে যিটো TTF বুলি অপশ্যনটো পাব, TTF-টোত আপুনি আকৌ ডাবল ক্লিক কৰি দিব। TTF-টোত ডাবল ক্লিক কৰি দিয়াৰ লগে লগে ইনষ্টল হৈ যাব। এইটো ভিডিঅ'তে আমি ফণ্ট কেনেকৈ ডাউনলোড কৰে, কেনেকৈ ইনষ্টল কৰে সেইটো দেখাই দিছোঁ। ঠিক আছে, আপুনি বেলেগ ফণ্টটো এনেকৈ ডাউনলোড কৰিব পাৰিব। ফণ্টটো মই এতিয়া ডাউনলোড হৈ গৈছে। এতিয়া মই ৱৰ্ডত যাম। ফণ্টটো যিহেতু আমাৰ পিচিটোত ইনষ্টল হৈ গৈছে, এতিয়া আমি কি কৰিম, Ctrl+A বা নহ'লে গোটেইখিনি আমি চিলেক্ট কৰি ল'ম। Ctrl+A টো হৈছে শ্বৰ্টকাট। এতিয়া আমি কি কৰিম, ফণ্টটো চেঞ্জ কৰি দিম। ফণ্টটো কি আছিলে নামটো, কালপুৰুষ। কালপুৰুষ মই এতিয়া চাৰ্চ কৰি দিছোঁ। ঠিক আছে, কালপুৰুষ আহি গৈছে। এতিয়া মই জুম কৰি দেখাই দিছোঁ, আপোনালোকে চাওক। ষ্টেণ্ডাৰ্ড বুক অৰ্থাৎ কিতাপত আপুনি যিটো ফণ্ট দেখা পায়, যেনেকুৱা ফণ্ট দেখা পায়, সেই ষ্টেণ্ডাৰ্ড ফণ্টটো ইয়াতে আহি গৈছে। ঠিক আছে, এতিয়া আমি কি কৰিম, এই যিখিনি আছে এডজাষ্ট কৰিম। জাননী এইটো যিটো হেডিং হৈছে, গতিকে মই এইটো বল্ড কৰি দিছোঁ, চেণ্টাৰত আনিম আৰু মই তাৰ চাইজটো অলপমান বঢ়াই দিম। তাৰপিছতে এটা আণ্ডাৰলাইন দিম, যিহেতু এইটো হেডিং হয়। ঠিক আছে, আৰু মাজৰ যিখিনি টেক্সটখিনি হয় সেইখিনিও মই ইয়াতে ঠিক কৰিম। এতিয়া মই চাই লৈছোঁ কোনটো আণ্ডাৰলাইন দিলে ভাল হয়। ঠিক আছে, আপুনি কোনটো আণ্ডাৰলাইন দিব বিচাৰে আপুনি দি দিব পাৰে। মই এতিয়া চুজ কৰি লৈছোঁ। অ'কে, ঠিক আছে, ডটেড লাইন আণ্ডাৰলাইনটোৱে মই এতিয়া থৈ দিছোঁ। তাৰপিছতে আমি কি কৰিম, এই যিখিনি টেক্সটখিনি আছে টেক্সটখিনি অলপমান তললৈ লৈ নিম। কাৰণ টেক্সটখিনি যেতিয়া অকণমান তললৈ লৈ নিম, তেতিয়া আমি তাৰিখটো যিটো থাকে তাৰিখটো আমি ৰাইট চাইডে টপৰ ফালে যিটো জাননীৰ তলত এডোখৰ দিয়ে সচৰাচৰ, এইটো আমি দিম। ঠিক আছে, এই যে মই যে ইয়াৰ দ্বাৰাই এই মাজৰ যিটো গেপটো দিলোঁ, গেপটোৰ কাৰণে কি হ'ব, আপুনি বেক স্পেচো কৰিব পাৰে বা নহ'লে আপুনি কীবৰ্ডত টেপ যিটো অপশ্যন আছে অপশ্যনটোত ক্লিক কৰি দিলেও এইটো এনেকুৱা ধুনীয়া লাইন লৈ ল'ব। ঠিক আছে, মই এতিয়া এণ্টাৰ কৰি এতিয়া স্পেচটো ওলাই লৈছোঁ। এতিয়া এণ্টাৰ কৰি স্পেচটো ওলাই লোৱাৰ পিছতে এই তাৰিখ যিটো আছে এইটো মই ডাইৰেক্ট তাত টেক্সট এলাইন কৰি দিব পাৰোঁ। মই টেক্সট এলাইন কৰি দিয়া নাই। মই এতিয়া কি কৰিম, ইনচাৰ্টত গৈ এটা টেক্সট বক্স ড্ৰ কৰি দিম। আপোনালোকে এনেকৈ টেক্সট বক্স ড্ৰ কৰি যোনডোখৰত দৰকাৰ হয় আপোনালোকে ড্ৰেগ কৰি আখৰখিনি লিখিব পাৰে। মই সেইটোও দেখাই দিছোঁ। ঠিক আছে, এইটোতে ভিডিঅ'টোত আপোনাৰ বোনাছ পইণ্ট নিচিনা হৈ গৈছে। ফণ্ট কেনেকৈ ডাউনলোড কৰিব সেইটোৱে কি কৈছে, আপুনি ৱৰ্ডটোত কেনেকৈ টেক্সট বক্স দিব, কেনেকৈ আপুনি ফণ্টখিনি এডজাষ্ট কৰিব সেইখিনিও জনা হৈ গৈছে। এতিয়া আউটলাইনটো আমি ইয়াতে আঁতৰাই দিম টেক্সট বক্সৰ। ঠিক আছে, আউটলাইনত গুচি যাম, ফৰ্মেটত নো আউটলাইন কৰি দিম আৰু এইটো আমি এতিয়া ক্লিক কৰি লৈ কীবৰ্ডেদি কি কৰিব পাৰিম, আমি ড্ৰেগ কৰিব পাৰিম। ঠিক আছে, এৰো কিটো লৈ পেলাই মই এতিয়া ড্ৰেগ কৰি দিছোঁ। হৈ গৈছে, আমাৰ এখন নটিচৰ ফৰ্মেটত আহি গৈছে। এতিয়া আমি কি কৰিম, এইটো যিটো ধন্যবাদেৰে আৰু মহাবিদ্যালয়ৰ অধ্যক্ষ বুলি আছে সেইটো আমি কি কৰিম, চেণ্টাৰত দি দিম বা আপুনি ৰাইট চাইডলৈও দিব পাৰে। মই এতিয়া চেণ্টাৰত দি দিছোঁ আৰু যিটো মহাবিদ্যালয়ৰ অধ্যক্ষ যিটো তাত ডেজিগনেশ্যন হয়, ডেজিগনেশ্যনটো মই কি কৰিম, ইয়াতে ইটালিচাইজ কৰিম আৰু বল্ড কৰি দিম। ঠিক আছে, বল্ড হৈ গৈছে আৰু মই এইটো ইটালিচাইজ কৰি দিছোঁ। ঠিক আছে, আমাৰ জাননী অলমষ্ট ৰেডি, একদম ৰেডি হৈ গৈছে। ইয়াতে আমি ধুনীয়াকৈ এটা বৰ্ডাৰ দিব পাৰোঁ আৰু এতিয়া মোৰ টেক্সট বহুত কম হৈছে। মই যিহেতু আপোনালোকক ডেমো দেখাই আছোঁ, সেইটো কাৰণে টেক্সট মই বহুত কমেই লৈছোঁ আৰু আপোনালোকে যিমান পাৰে টেক্সট দিব পাৰে। এতিয়া মই কি কৰিম, পেজ লেআউটত যাম। পেজ লেআউটত গৈ যিটো পেজ বৰ্ডাৰ বুলি অপশ্যনটো আছে, পেজ বৰ্ডাৰত গৈ মই ইয়াতে এটা বক্স কৰিলোঁ, মই এটা পেজ বৰ্ডাৰ দি দিম। গোটেই A4 পেজখনত ধুনীয়াকৈ পেজ বৰ্ডাৰটো লৈ ল'ব আৰু আপুনি এতিয়া উইথটো দিব পাৰে। কোনটো যদি আপোনাৰ ডাঠ লাগে তেতিয়া আপুনি ডাঠ ল'ব পাৰে। মই এতিয়া ডাঠ নালাগে, পাতল লাগে, পাতল মই জাষ্ট 1 পিক্সেলৰ এটা মই বৰ্ডাৰ লগাই দিছোঁ। ঠিক আছে, আমাৰ জাননী ৰেডি। এতিয়া আমি কি কৰিম, প্ৰিণ্ট আপুনি অপশ্যনত গৈ প্ৰিণ্ট কৰিব পাৰে। মই যিটো প্ৰিণ্ট নকৰোঁ, মই এতিয়া PDF কৰিম। মাইক্ৰ'ছফ্ট প্ৰিণ্টটো PDF কৰি দিছোঁ, পৰ্ট্ৰেইট হৈ আছে। এডভান্সত আপুনি গৈ চাইজটো কৰি দিব A4। ঠিক আছে, বাই ডিফল্ট লেটাৰ হৈ থাকে। অ'কে কৰিব। অ'কে কৰাৰ পিছতে এতিয়া যেতিয়া অ'কে কৰি দিব, আপুনি এইটো PDF-ত ছেভ কৰিব পাৰিব। ঠিক আছে, মই এতিয়া ধুনীয়াকৈ নামটো লিখি দিছোঁ ন'টিচ বুলি আৰু মই এইটো ছেভ কৰিছোঁ ডেস্কটপত। ঠিক আছে, মই এইটো অ'পেন কৰি আপোনালোকক দেখাই দিছোঁ কেনেকুৱা হৈছে আৰু আপুনি এখন ডাইৰেক্ট প্ৰিণ্ট কৰিবও পাৰে। ইয়াৰ পৰা দেখা পাইছে, এইটো PDF ফৰ্মেটত ইয়াতে আহি গৈছে। তো আমাৰ 4টা ষ্টেপ দি আমাৰ যিখন ফাইনেল নটিচখন ইতিমধ্যে বনি গৈছে। ঠিক আছে, আপুনি এখন প্ৰিণ্ট কৰিব পাৰে বা PDF কৰি আপুনি শ্বেয়াৰ কৰিব পাৰে বা আপুনি ভালদৰে প্ৰিণ্ট কৰিব পাৰে। যিহেতু আমি লেআউটটো আমি ধুনীয়াকৈ এডজাষ্ট কৰি লৈছোঁ আৰু আপুনি সেই লেআউটটো আপোনাৰ মতে এডজাষ্ট কৰি ল'ব। ঠিক আছে, তো
তো আজিলৈ মানে যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব যদি আপুনি নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদিহে মোৰ লগত কানেক্ট হ'ব বিচাৰে তলত মই মোৰ ৱেবছাইটৰ লিংক দি দিম লিংকত গৈ আপুনি মোৰ লগত কানেক্ট হ'ব পাৰে আপুনি মোৰ লগত যদি কিবা থাকে শেয়াৰ কৰিব পাৰে ঠিক আছে আৰু যদি কিবা বেলেগ এনেকুৱা কিবা যদি ইনফৰমেটিভ আৰু যদি কিবা আপুনি জানিব বিচাৰে তেনে কমেন্ট বক্সত কমেন্ট কৰিব আমি এনেকুৱা ভিডিও বনাই দিবৰ কাৰণে ট্ৰাই কৰিম থ্যাংক ইউ